এসি ফ্যান কুলার আমি ইউজ করব পাওয়ারে আর যদি পারো আমি কি ডরে ইউজ করব পারো হোয়াট আর দ্য সেফটি দ্যাট উই হ্যাভ টু টেক বিফোর ইউজিং এসি কুলার অর ফ্যান ফর আওয়ার বেবিজ অর স্পেশালি ফর নিউবর্ন বেবিজ হ্যালো এভরিওয়ান আপনাদের পুনরাবার স্মার্ট মুভর আর এটা ভিডিওলে স্বাগতম জানাইছো। আজি ভিডিওটো কোনো ধৰণৰ ব্লগ ভিডিও নহয়, আচলতে গৰম বহুত বেছি বাঢ়ি আহিছে। স্পেচিয়েলি এই জুন মাহৰ পৰা জুন জুলাই আগষ্ট ছেপ্টেম্বৰ এইকেইটা মাহত বহুত বেছি গৰম থাকে। সেইকাৰণে এই গৰমৰ দিনকেইটা আমি কেনেকৈ কটাম বা গৰমৰ দিনকেইটা আমাৰ ঘৰত যদি কোনোবা সৰু ল'ৰা ছোৱালী আছে তেওঁলোকে কিদৰে কমফৰ্ট কৰিব তাৰ কাৰণে আপুনি ফেন ইউজ কৰিব পাৰিবনে, কিছুমানৰ ঘৰতো কুলাৰ বা এচিও থাকে, গতিকে সেইটো কুৱেশ্যন মাইণ্ডত আহিয়ে থাকে যে আমাৰ ঘৰত থকা সৰু ল'ৰা ছোৱালীবোৰ বিশেষকৈ নৱজাতকসকলৰ কাৰণে নিউবৰ্ণ বেবিজবোৰৰ কাৰণে আমি বেছি চিন্তা কৰোঁ। তাহাঁতক ফেন দিব পাৰোঁনে, এচি দিব পাৰোঁনে, কুলাৰ দিব পাৰোঁনে, আৰু তাহাঁতক সেইবোৰ বস্তু যদি আমি ভালকৈ দিব নোৱাৰোঁ ডেট মিনচ কি হয় তেওঁলোকৰ লগত থকা মাক দেউতাকেও বহুতখিনি চাফাৰ কৰিব লগা হয়। গতিকে মই আজি এইটো টপিকতে আপোনালোকৰ লগত ডিছকাছ কৰিব বিচাৰিছোঁ, ইউজ অফ এচি কুলাৰ অফ ফেন ফৰ বেবিজ, শিশুৰ বাবে বা নিউবৰ্ণ বেবিজ বেবিৰ ক্ষেত্ৰত এচি ফেন কুলাৰ আমি ইউজ কৰিব পাৰোঁনে আৰু যদি পাৰোঁ আমি কিদৰে ইউজ কৰিব পাৰোঁ। আহক আজি আমি এই টপিকতে কথা পাতোঁ। যেতিয়া টেম্পাৰেচাৰটো বাঢ়ি যায় আৰু আমাৰ গৰম উঠে, এট দ্য ছেইম টাইম সৰু বাচ্চাবোৰৰ শিশুসকলৰ বহুত গৰম উঠে, তাহাঁতৰ গৰমটোতো আমাতকৈ বেছিয়েই উঠে। চ' তাহাঁতক আমি সেইটো সময়ত এচি কুলাৰ বা ফেন দিব লগা হয়। এইটো কোনো ডাঙৰ কথা নহয় বা কোনো চিন্তা কৰিবলগীয়া কথা নহয়, এইটো কমপ্লিটলি ছেফ হয়। এটা শিশুক আপুনি এচি কুলাৰ বা ফেন ইউজ কৰাটো কমপ্লিটলি ছেফ, সেইটো একো চিন্তা কৰিব নালাগে। মাত্ৰ আমি কিছুমান কথাত সাৱধান হ'ব লাগে। আৰু এইখিনিতে কৈ থওঁ, আপুনি যদি মোৰ চেনেলৰ নিউ ভিউৱাৰ হয় তেতিয়াহ'লে প্লিজ মোক স্কিপ নকৰিবা। এতিয়াই তলত বেল বাটনটো হিট কৰি আমাৰ স্মাৰ্টফোন ফেমিলি এজন মেম্বাৰ হৈ পৰক। আমি শিশুৰ লগত ৰিলেটেড বহুত কথা পাতোঁ, ইয়াৰ লগতে আমি ডেইলি ব্লগছো শ্বেয়াৰ কৰোঁ, গতিকে আপোনালোকে এই দুইটা টাইপৰ ভিডিঅ'জ ইয়াত দেখিবলৈ পাব। চ' আহক তেন্তে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এচি কুলাৰ বা ফেন ইউজ কৰাৰ আগতে ল'ব লগা সাৱধানতা, হোৱাট আৰ দ্য ছেফটি ডেট উই হেভ টু টেক বিফৰ ইউজিং এচি কুলাৰ অফ ফেন ফৰ আৱাৰ বেবিজ অৰ স্পেচিয়েলি ফৰ নিউবৰ্ণ বেবিজ। নম্বৰ ওৱান পইণ্টটো হৈছে, এচি যদি আপুনি ইউজ কৰে তেতিয়াহ'লে এচি টেম্পাৰেচাৰটো 24 পৰা 26 এইটোৰ ভিতৰতে ৰাখিব, তাতকৈ আপুনি কমাই নিদিব। তাতকৈ আৰু বহুত বেছি যদি গৰম উঠে তেতিয়াহ'লে আপুনি কমাই গৈ 22 কেতিয়াবা ৰাখিব পাৰে, সেইটো সদায় নহয়। কিন্তু এটা কথা সেইটো সময়ত মন কৰিব, আপোনাৰ শিশুটি যাতে কঁপনি হৈ নাযায়, আপোনালোকে মাত্ৰ তেওঁলোকৰ গৰম অনুভৱটো পৰা আঁতৰাই ৰাখিব, তাত একদম ঠাণ্ডা অনুভৱ কৰিবৰ প্ৰয়োজন নাথাকে। নেক্সট পইণ্টটো আছে, এচিটো আপোনালোকে কেতিয়াও তেওঁলোকৰ গাত ডাইৰেক্টলি নিদিব। ডেট মিনচ এচিটো আপোনালোকৰ ৰুমৰ যিটো পৰ্চনত ৰাখিছে তাৰ তলতে শিশুটিক কেতিয়াও নুশুৱাব। তেওঁলোকৰ বিচনাখন আপুনি ছাইডত ৰাখিব যাতে শিশুটিক গাত ডাইৰেক্টলি হাৱাটো নাহে। ৰুমটো ঠাণ্ডা হৈ যোৱাৰ পাছত যিটো তাৰ এটমছফিয়াৰটো ঠাণ্ডা কুলিং টাইপ হৈ যাব তাতে থাকিলেই হৈ গ'ল। সিমিলাৰলি এইটো কণ্ডিশ্যন যদি আপুনি কুলাৰ ইউজ কৰে তেতিয়াও এপ্লিকেবল হ'ব, আপুনি যদি ফেন ইউজ কৰে তেতিয়াও এপ্লিকেবল হ'ব। নাম্বাৰ 3, এচি যেতিয়া ইউজ কৰে তেতিয়াহ'লে আপুনি বন্ধ কৰিব শিশুটি যাতে হাতটো কমপ্লিটলি ঢাক খাই থাকে আৰু ভৰিও যাতে কমপ্লিটলি ঢাক খাই থাকে। আপুনি কেতিয়াও শিশুটি হাফ পেণ্ট বা হাফ স্পৰ্টিং পিন্ধাই নাৰাখিব, ফুল পেণ্ট বা ফুল স্পৰ্টিং পিন্ধাহে এচিৰ লগত ৰাখিব। আৰু নিউবৰ্ণ বেবি যদি হয় তেতিয়াহ'লে তেওঁলোকক বন্ধ কৰিব যাতে তেওঁলোকৰ ভৰিত মোজা থাকে আৰু হাতত হাত মোজা থাকে। আৰু কিছুমান টাইমত আপুনি যদি বেছি ঠাণ্ডা লগাৰ নিচিনা আপোনাৰ ফিল হয় তেতিয়াহ'লে মূৰত সৰু সৰু টুপি পোৱা যায়, সেইটো ইউজ কৰিব পাৰে স্পেচিয়েলি ফৰ নিউবৰ্ণ বেবিজ। পইণ্ট নম্বৰ 4, শিশুটিক কেতিয়াও উলেন কাপোৰ পিন্ধাই নাৰাখিব। ঠাণ্ডা হৈছে বুলি গৰম কাপোৰ পিন্ধাব দৰকাৰ নাথাকে, আপুনি কটন কাপোৰে পিন্ধাব খালি। নেক্সট, শিশুটিক যদি আপুনি এচি কুলাৰ বা ফেন ইউজ কৰিছে তেতিয়াহ'লে মেইন কথা আপুনি মন কৰিব, তেওঁলোকৰ যেতিয়া বুকুখন যাতে কেতিয়াও উদং হৈ নাথাকে, ডেট মিনচ তাহাঁতৰ বুকুখনত যদি সদায় কাপোৰ থাকে। সৰু আচলতে দেখা যায় যে তেওঁলোক কিছুমান গেঞ্জি পিন্ধাই শুওৱা হয়, স্পেচিয়েলি দেখা যায় যে ফেন যেতিয়া ইউজ কৰা হয় তেতিয়া তেওঁলোকৰ এনেকুৱা বুকুখন কটা নিচিনা স্পৰ্ট গেঞ্জি পিন্ধোৱা হয়। কিন্তু সেই বস্তুটো নকৰিব, যিমান পাৰে তেওঁলোকক বুকুখন কভাৰ থকা পাতলা কটনৰ কাপোৰ পিন্ধালেও হৈ গ'ল, ডাইৰেক্টলি যাতে তেওঁলোকে ফেনটো নপৰে, স্পেচিয়েলি এবছৰ তলৰ শিশুৰ ক্ষেত্ৰত। নেক্সট পইণ্ট, এচি লৈ হোৱা শিশুসকলক আপোনালোকে ৰাতিপুৱা মন কৰিব যে তাহাঁতৰ নাকটো কেতিয়াবা বন্ধ হৈ যায় বা তাহাঁতৰ নাকত কিছুমান পানী লগাৰ চিন দেখা পায়, গতিকে সেইটো সময়ত আপুনি কি কৰিব, এচি লৈ হোৱা শিশুক ৰাতিপুৱা শুই উঠাৰ পিছত সদায় নজল স্প্ৰে দিব। মই ইয়াত পিকচাৰখন দিছোঁ, এই নজল স্প্ৰেটো মই পাহিৰ লগত ইউজ কৰোঁ। ৰাতিপুৱা সময়ত তাইক নজল স্প্ৰেটো মই দি দিওঁ যাতে তাইৰ নাকটো সেইটো বন্ধ নহয়, লগতে যাতে তাইৰ পানী নালাগে, সেই পইণ্টটোত কনচিয়াছ হ'বৰ কাৰণে আপুনি এই নজল স্প্ৰেটো ইউজ কৰিব পাৰে। কিন্তু তাতে মই কথা এটা কৈ থওঁ, আপুনি এইটো ইউজ কৰাৰ আগতে আপোনাৰ ডক্টৰক এবাৰ কনচাল্ট কৰিব, যদি ডক্টৰে আপোনাৰ ৰিকমেণ্ড কৰে তেতিয়াহে ইউজ কৰিব। মোক এইটো ডক্টৰে ৰিকমেণ্ড কৰিছিলে সেইকাৰণে মই ইউজ কৰিছিলোঁ, বাট আপুনি ইউজ কৰাৰ আগতে এবাৰ হ'লেও ডক্টৰৰ লগত কনচাল্ট কৰি ল'ব। নেক্সট পইণ্ট,
এসিড থকা শিশুসকলৰ বহু সময় দেখা যায় তেওঁলোকৰ স্কিনটো বহুত ড্রাই হৈ যায়। আপুনি ময়শ্চাৰাইজাৰ ক্ৰীম ৰেগুলৰলি ইউজ কৰিব। এসিড ৰখাৰ আগতে আপুনি ময়শ্চাৰাইজাৰ ক্ৰীমটো হোল বডিত আপুনি এপ্লাই কৰিব আৰু তাৰপিছত তাক এসিড ৰাখিব, নহলে স্কিনটো বহুত ড্রাই হৈ যাব আৰু যেতিয়া তাহাঁতি ডাঙৰ হ'ব স্কিনৰ কিছুমান ডিজিজ দেখাবলৈ পোৱা যায়। যদি আপুনি ফেন ইউজ কৰিছে তেতিয়াহ'লে ময়শ্চাৰাইজাৰ ক্ৰীম ইমান বেছিকৈ ইউজ কৰাৰ প্ৰয়োজন নাথাকে, কাৰণ কি গৰমত তাহাঁতি বহুত বেছি ঘামি যায়। গতিকে আপুনি গা ধোৱাৰ পাছত অকণমান ময়শ্চাৰাইজাৰ ক্ৰীম ইউজ কৰিছে সেইটোৱে চাফিচিয়েণ্ট, আকৌ ফেন ল'লে বুলি বাৰে বাৰে আপুনি ইউজ কৰিব নালাগে। লাষ্ট এটা মই ইম্পৰ্টেণ্ট পইণ্ট আপোনালোকলৈ ডিছকাছ কৰিব বিচাৰিছো, সেইটো হৈছে যদি আপুনি আপোনাৰ শিশুটিক এচিড ৰাখিছে আৰু এচিড থকাৰ পাছত আপুনি ছাডেনলি শিশুটিক বাহিৰৰ টেম্পাৰেচাৰলৈ উলিয়াই নানিব, ইয়াৰ মেইন কাৰণটো হৈছে ধৰি লওক আপুনি এচি ৰুমটোৰ টেম্পাৰেচাৰ 24 ডিগ্ৰী কৰি থৈছে আৰু আপোনাৰ শিশুটি সেই 24 ডিগ্ৰী টেম্পাৰেচাৰ কমপ্লিটলি কমফৰ্টেবল হৈ আছে আৰু আপুনি কিবা কাৰণে হ'লেও বাহিৰলৈ আহিব লগা হৈছে আৰু বাহিৰৰ টেম্পাৰেচাৰটো 28 ডিগ্ৰী হৈছে, ডেট মিনচ 4 ডিগ্ৰীৰ ডিফাৰেঞ্চ এটা আছে। গতিকে যদি 24 ডিগ্ৰীৰ পৰা শিশুটিক ডাইৰেক্টলি 28 ডিগ্ৰীলৈ লৈ আহে তেতিয়া তাহাঁতি ছাডেনলি বহুত বেছি গৰম ফিল কৰিব বা তাহাঁতৰ বেমাৰ হোৱাৰ চান্সেছ বহুত বাঢ়ি যায়। বহু ক্ষেত্ৰত দেখা যায় যে এচি ইউজ কৰা শিশুবোৰ বহুত বেছিকৈ বেমাৰ পৰে, ইয়াৰ মেইন কজটোৱে হৈছে এইটো। এই বস্তুটো আপোনালোকে কেতিয়াও নকৰিব, ইয়াৰ কাৰণে মই এটা চলিউশ্যন দি দিছো আপোনাক। ধৰি লওক আপুনি আপোনাৰ শিশুটিক অলপ পাছত বাহিৰলৈ আনিব লাগিব বা বাহিৰলৈ উলিয়াই আনিব লাগিব বা যিকোনো কাৰণে আপুনি এচি ৰুমটোৰ পৰা উলিয়াই আনিব লগা হৈছে, তেতিয়া কি কৰিব 15 মিনিটৰ আগতে ৰুমটোৰ এচিটো অফ কৰি দিব, শিশুটিৰ কাপোৰ চাপোৰবোৰ লাহে লাহে খুলি দিব, কাৰণ কি অলৰেডি তেওঁলোকক ফুল শ্লীভ পিন্ধাই থোৱা হয়, বাহিৰত গৰমত পিন্ধাই ৰাখিব নোৱাৰিব, গতিকে এইবোৰ খুলি দিব আৰু লাহেকৈ ৰুমটোৰ খিৰিকী চিৰিকীবোৰ খুলি দৰ্জা চৰ্জাবোৰ খুলি নেচাৰেল হাৱাটো আহিব দিব। তেনেকুৱা কৰিলে কি হ'ব, শিশুটি লাহে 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 টেম্পাৰেচাৰ ইনক্ৰিজ হোৱাটোৰ লগত এডজাষ্ট হৈ যাব আৰু তাৰ পাছত যেতিয়া দেখিছে যে ৰুমটোৰ টেম্পাৰেচাৰ বাহিৰৰ ৰুমৰ টেম্পাৰেচাৰৰ লগত ছেইম হৈ আহিছে তেতিয়া শিশুটিক বাহিৰলৈ আনিব। তেতিয়া কি হ'ব, তাহাঁতৰ বডিটোৱে কমপ্লিট টেম্পাৰেচাৰটোৰ লগত এডজাষ্ট হৈ যাব আৰু তাহাঁতৰ বেমাৰ হোৱাৰ চান্সেছ বহুত কম হৈ যাব। ছিমিলাৰলি যদি আপুনি বাহিৰৰ পৰা নি ছাডেনলি এচি চলি থকা ৰুমত শিশুটিক ৰাখি দিয়ে তেতিয়াও এই প্ৰব্লেমটো হ'ব পাৰে। গতিকে সেই ক্ষেত্ৰত আপুনি কি কৰিব, শিশুটিক এচি ৰুমটোলৈ নিয়াৰ আগতে ৰুমটোৰ কেতিয়াও এচিটো অন নকৰিব। শিশুটোক যেতিয়া আপুনি এচি ৰুমটোলৈ নিব তাৰ পাছতে এচিটো অন কৰিব আৰু এচিটোৰ টেম্পাৰেচাৰ আপুনি ছাডেনলি ডাউন কৰি নিদিব। প্ৰথমতে ধৰি লওক আপুনি 27 ৰাখিছে, তাৰপাছত লাহে পিন্ধাইছে আৰু তাৰ পাছতে টেম্পাৰেচাৰটো লাহে লাহে আপুনি ডিক্ৰিজ কৰিছে। এইটো যদি কৰে তেতিয়াহ'লে টেম্পাৰেচাৰ ডিফাৰেঞ্চৰ যিটো প্ৰব্লেম হয় তাহাঁতি সেইটোৰ পৰা বাচি থাকিব, প্লাছ তাহাঁতৰ জ্বৰ হোৱা বা বেলেগ বেমাৰ হোৱাৰ পৰা তাহাঁতি সুৰক্ষিত হৈ থাকিব। ছেইম প্ৰব্লেমটো হয় এচি কাৰৰ ক্ষেত্ৰতো, যদি শিশুটিক আপুনি বাহিৰৰ পৰা নি ডাইৰেক্টলি এচি চলি থকা গাড়ী এখনত ভৰাই দিয়ে তেতিয়াও ছেইম কণ্ডিশ্যন হয়, টেম্পাৰেচাৰ ডিফাৰেঞ্চ এটা আহে আৰু তাহাঁতৰ বেমাৰ হোৱাৰ চান্সেছ থাকে। সেই ক্ষেত্ৰতো আপুনি একেই কৰিব পাৰে, শিশুটিক গাড়ীখনত নোসোমোৱালৈকে এচিটো অন নকৰিব, শিশুটি গাড়ীত সোমোৱাৰ পাছতহে লাহেকে আপুনি এচিটো অন কৰি শিশুটিক এডজাষ্ট হবলৈ দিব। আৰু ছিমিলাৰলি গাড়ীখনৰ পৰা নমোৱাৰ আগে আগে আপুনি এচিটো ধৰি লওক আপুনি 5 মিনিট বা 10 মিনিট আগত এচিটো অফ কৰিব, গাড়ীখনৰ খিৰিকী চিৰিকীবোৰ খুলি দিব আৰু যেতিয়া নৰ্মেল টেম্পাৰেচাৰৰ লগত শিশুটি এডজাষ্ট হৈ যাব তাৰ পাছতে গাড়ীখনৰ পৰা উলিয়াই আনিব। এইকেইটা পইণ্ট যদি আপুনি মন কৰে তেতিয়াহ'লে ডেফিনেটলি মই আপোনাক ক'ব পাৰোঁ আপোনাৰ শিশুটিয়ে এইবাৰ গৰমত কোনো বেমাৰ নোহোৱাকৈ এচি, কুলাৰ বা ফেন ইউজ কৰিব পাৰিব। এইকেইটা ৰুলছ মই মোৰ ছোৱালী পাখিৰ লগত তাই সৰু থকাৰ পৰাই মই ফ'ল' কৰি আহিছোঁ। তাই এতিয়া 2 বছৰ হৈ গৈছে আৰু আজিলৈকে এচি কাৰণে ভগৱানে কৰাত একো ধৰণৰ প্ৰব্লেম হোৱা নাই। মই এইকেইটা ৰুলছ ফ'ল' কৰি ভাল পাইছোঁ, সেইকাৰণে মই আজি এইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যাতে আপোনালোকৰ মাইণ্ডতো কোনো কনফিউজিং নাথাকে আৰু আপোনালোকে অতি সহজে আৰু বৰ ভালকৈ আপোনাৰ শিশুটিক এচি, কুলাৰ বা ফেন ইউজ কৰাব পাৰিব। আজিৰ ভিডিঅ'টো ইমানেই, শেষ আপোনালোকৰ পুনৰ লগ পাওঁ স্মাৰ্ট মুভৰ আন এটা আছামিজ ব্লগ ভিডিঅ' নহ'লে কোনোবা এটা ইনফৰ্মেটিভ ভিডিঅ'। তেতিয়ালৈকে ভালকৈ থাকিব, হেপ্পী থাকিব, বাই।